রাজনৈতিক মহলত এটা ডাঙৰ খবৰ লৈ আহিবলৈ চেষ্টা কৰিছো। এবাৰ ৰকিবুল হুসেইনৰ দুৰ্গ খহা দেখিবলৈ পোৱা গৈছে। উপ নিৰ্বাচনৰ পূৰ্বে চামগুৰি সমষ্টিত যেন ৰকিবুলৰ দুৰ্গ খহিছে, কিয়নো এবাৰ বিজেপিত যোগদান কৰিবলৈ শতাধিক লোক ওলাই আহিছে, শতাধিক সংখ্যালঘু লোক ওলাই আহিছে, সংখ্যালঘু পুৰুষ মহিলা ওলাই আহিছে। বিজেপিয়ে যেন এতিয়া ৰকিবুল হুসেইনৰ ভেটি খহাবলৈ উদ্যত হৈছে আৰু উপ নিৰ্বাচনৰ পূৰ্বে এনেধৰণৰ ঘটনা এতিয়া ৰাজনৈতিক মহলত চৰ্চা লাভ কৰিছে, কিয়নো সংখ্যালঘু ওলাই আহিছে, শতাধিক সংখ্যালঘু ওলাই আহিছে আৰু উপ নিৰ্বাচনৰ পূৰ্বেই বিজেপিত যোগদান কৰিছে সংখ্যালঘুৱে। আৰু এই মুহূৰ্তত চৰ্চাত এই কথা আহিছে যে ৰকিবুল হুসেইনৰ দুৰ্গস্বৰূপ চামগুৰি সমষ্টিত এতিয়া প্ৰত্যাহ্বানমূলক হৈ পৰিব বিজেপি। দৃশ্যাংক লৈ আনিছো আমি এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ বুলি কব লাগিব। ৰাজনৈতিক মহলৰ এটা ডাঙৰ খবৰ চৰ্চাত আহিছে এতিয়া, কিয়নো বিজেপিয়ে এতিয়া কংগ্ৰেছৰ যেন ভেটি খহাবলৈ সাজু হৈছে, কিয়নো শতাধিক সংখ্যালঘুতে ওলাই আহিছে ৰকিবুল হুসেইনৰ দুৰ্গস্বৰূপ চামগুৰি সমষ্টিত। উপ নিৰ্বাচনৰ পূৰ্বে এতিয়া শতাধিক সংখ্যালঘু লোক ওলাই আহিছে, সংখ্যালঘু মুছলমান পুৰুষ মহিলা ওলাই আহিছে বিজেপিত যোগদান কৰিবৰ বাবে হেতা ওপৰা লগাইছে তেওঁলোকে। নিশাৰ ভাগত ৰকিবুল হুসেইনৰ দুৰ্গ চামগুৰিত বিজেপিত যোগদান কৰিবলৈ ওলাই আহিছে শতাধিক সংখ্যালঘু পুৰুষ মহিলা। বিজেপি যেন এতিয়া চামগুৰি সমষ্টিত প্ৰত্যাহ্বানমূলক হৈ পৰিব। আৰু ৰকিবুল হুসেইন তথা কংগ্ৰেছৰ ভোট বেংক খ্যাত চামগুৰিৰ কাৱৈমাৰীত নিশাৰ ভাগত কংগ্ৰেছৰ ভেটি খহাই পাঁচ শতাধিক সংখ্যালঘু পুৰুষ মহিলাৰ বিজেপিত যোগদান। আৰু উপ নিৰ্বাচনত চামগুৰি সমষ্টিত ৰকিবুল হুসেইনৰ দুৰ্গ খহাবলৈ যেন এতিয়া বিজেপি সাজু হৈছে। আৰু উপ নিৰ্বাচনৰ বাবে দিনে নিশাই চামগুৰি সমষ্টিৰ বিভিন্ন প্ৰান্তত বিজেপি দলে চলাই আছে নিৰ্বাচনী প্ৰচাৰ। আৰু উপ নিৰ্বাচনৰ দিন ঘোষণা ন হওঁতেই চামগুৰিৰ ভিন্ন প্ৰান্তত দৈনিক কংগ্ৰেছত চলিছে ব্যাপক খহনীয়া। কংগ্ৰেছত খহনীয়া চলি শতাধিক লোকে এতিয়া বিশেষকৈ সংখ্যালঘু মুছলমান লোকে আহি এতিয়া বিজেপিত যোগদান কৰিছে। ভূপেন বৰাই কংগ্ৰেছ চৰকাৰ হলে আৰু অৰুণোদয় আঁচনি বন্ধ কৰিব বুলি কোৱা মন্তব্যক লৈও তীব্ৰ ভাষাৰে গৰিহণা দিছে, ধিক্কাৰ দিছে বিজেপি কৰ্মী দীপ্লু ৰঞ্জন শৰ্মাই। লগতে কংগ্ৰেছক এক প্ৰকাৰৰ সমবেদনা জ্ঞাপন কৰা পৰিলক্ষিত হৈছে। আৰু লগতে তেওঁ কৈছে যে কংগ্ৰেছৰ দিনত অবৈধ নিযুক্তিৰ ৰজা আছিল ৰকিবুল হুসেইন, গতিকে এজন সাংসদ হৈ ইমান নিম্ন মানদণ্ডৰ কথা কোৱাটো তেখেতৰ মুখত শোভা নাপায়। নিযুক্তি পৰীক্ষা পাতি ছাত্ৰ ছাত্ৰীৰ পৰা হেলিকপ্টাৰ তেল ভৰাবলৈ মুখ্যমন্ত্ৰীয়ে পইচা তুলিছে বুলি কোৱা প্ৰসংগকো ৰকিবুল হুসেইনক তুলাধনা দিছে দীপ্লু ৰঞ্জন শৰ্মাই। আৰু চামগুৰিত এতিয়া দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ যেন ভেটি লৰিছে, সেইকাৰণে তেওঁৰ লগত কোনো মানুহ নথকাত ধুবুৰীৰ পৰা মানুহ আনি তেওঁৰ লগত ঘূৰাই ফুৰাইছে বুলিও দীপ্লু ৰঞ্জন শৰ্মাই অভিযোগ উত্থাপন কৰিছে। আৰু নিশাৰ ভাগত কেনেধৰণৰ পৰিস্থিতি বিৰাজ কৰিছে আমি দেখুৱাইছো। চামগুৰি সমষ্টিত ৰকিবুল হুসেইনৰ দুৰ্গস্বৰূপ চামগুৰিত সমষ্টিত বিজেপিত যোগদান কৰিবলৈ ওলাই আহিছে এইবাৰ শতাধিক সংখ্যালঘু পুৰুষ মুছলমান, সংখ্যালঘু মুছলমান ওলাই আহিছে, পুৰুষ মহিলা ওলাই আহিছে ৰকিবুল হুসেইন তথা কংগ্ৰেছৰ ভোট বেংক খ্যাত চামগুৰি কাৱৈমাৰীত নিশাৰ ভাগতে কংগ্ৰেছৰ ভেটিক খহাইছে পাঁচ শতাধিক সংখ্যালঘু পুৰুষ মহিলা বিজেপিত যোগদান কৰিবলৈ ওলাই আহিছে। আৰু বিজেপিৰ গাড়ী এতিয়া চামগুৰি সমষ্টিৰ উপ নিৰ্বাচনৰ পূৰ্বে প্ৰত্যাহ্বানমূলকভাৱে থিয় দিছে বিজেপিয়ে এতিয়া যেন কংগ্ৰেছৰ ভেটি খহাইছে ৰকিবুল হুসেইনৰ দুৰ্গ চামগুৰি সমষ্টিতো এতিয়া সংখ্যালঘু মুছলমান গৈছে বিজেপিত যোগদান কৰিবৰ বাবে। দৃশ্য দেখুৱাইছে এই মুহূৰ্তত ভাষ্য আহি পৰিছে, ভাষ্য আমি আগবঢ়াইছো। আচলতে দুৰ্গ হিচাপে আছিলে, এতিয়া মানুহৰ মুখত সেইটোৱে ওলাই গৈছে আছিল, এতিয়া তেওঁক গৰাখনি আৰম্ভ হৈছে। আপুনি এটা দিনত চাব এক বিৰাট ডাঙৰ শূন্যতা ৰকিবুল হুসেইন ডাঙৰীয়া শিবিৰত আৰু কংগ্ৰেছৰ শিবিৰত সৃষ্টি হৈছে, তেওঁ দেখুওৱা নাই। কিন্তু আজিৰ দিনত তেখেত এজন খুব জ্যেষ্ঠ ৰাজনীতিবিদ, মই আজিৰ দিনতো জ্যেষ্ঠ ৰাজনীতিবিদ হিচাপে ব্যক্তিগতভাৱে তেখেতক সন্মান কৰোঁ। কিন্তু তথাপিতো মই কওঁ যে আজিৰ দিনটোত অসমৰ ৰাজনৈতিক জগতখনত আটাইতকৈ টেনশ্যনত থকা ব্যক্তিজনে হৈছে সন্মানীয় ৰকিবুল হুসেইন ডাঙৰীয়া। কাৰণ বহু মিছা প্ৰতিশ্ৰুতিৰ তেখেতে ইয়াত দিলে, বহুত তেখেতৰ মিছা প্ৰতিশ্ৰুতিৰ ৰাজনীতি চামগুৰিত হ'ল। আমি এইবাৰ ভাৰতীয় জনতা পাৰ্টীয়ে, মই পুনৰাই ইয়াত কৈছোঁ, আমাৰ যিটো মূল নীতি চাবকা চাথ চাবকা বিকাশ, আৰু মই এই জেগাত থাকি পেলাই কৈছোঁ যে জাষ্টিছ টু অল এপিজমেণ্ট টু নাট, মই ভাষণতো কৈছোঁ সকলোকে ন্যায় দিব লাগিব, কিন্তু তোষামোদ কাৰো প্ৰতি নহয়। এই মনোভাৱ লৈ ভাৰতীয় জনতা পাৰ্টীয়ে নিৰ্বাচন খেলি আমি অনাগত সময়ত খুব এক পজিটিভ পলিটিক্স, খুব এক যোগাত্মক ৰাজনীতি সকলোকে লৈ, মহিলা যুৱক পুৰুষ সকলোকে লৈ এক যোগাত্মক ৰাজনীতি আমি কৰিম, এই প্ৰতিশ্ৰুতি আমি প্ৰদান কৰিম। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7090017